নমস্কাৰ মাধৱীজ কিটচেন এণ্ড ব্লগছত আহি গ'লোঁ আকৌ এটা ধুনীয়া ৰেচিপি লৈ। বহাগ বিহু আহি আছে, গতিকে এই ৰেচিপিটো আপোনালোকক বিহুৰ বাবে দেখুৱালোঁ। আৰু এয়া দেখিছেনে, মিঠা আলু মোৰ শাহুৱে দিলে, এই ডাঙৰটো, আৰু সৰুকেইটা পাইছিলোঁ আমাৰ ওচৰৰ খুৰীজনীয়ে দিলে। গতিকে ভাবিলোঁ কিবা এটা ৰেচিপি বনাই চাওঁ। এই আলুকেইটা মই ধুনীয়াকৈ ধুই টুকুৰা টুকুৰকৈ কাটি ল'ম। তাৰ পাছত মই মিঠা আলুকেইটা এনেকৈ টুকুৰা টুকুৰকৈ কাটি প্ৰেছাৰ কুকাৰত ভৰাই দিলোঁ। তাৰ পাছত ইয়াত আলুখিনি ডুব যোৱাকৈ পানী ঢালি দিলোঁ। ঢাকনিখন লগাই দিম আৰু এতিয়া মই গেছৰ ওপৰত কুকাৰটো উঠাই দিলোঁ। দুটা হুইচেল যাবলৈ দিম, দুটা গ'লেই যথেষ্ট। তাৰ পাছত এইপিনে মই চচপেনখন বহাই দিলোঁ আৰু ইয়াত পানী দিলোঁ 1 কাপ আৰু চেনি দিম 1.5 কাপ। এতিয়া এইখিনি মই ভালকৈ এটা উতল আহিবলৈ দিম। জুই মিডিয়াম কৰি ৰাখিম আৰু ভালদৰে এবাৰ উতল অহাৰ পাছত মই এইখিনি বন্ধ কৰি দিম জুই। আৰু এতিয়া মই সেইপিনে ঢাকনি গুচাই চাই লওঁ। আলুকেইটা সিজিছে যেন পাইছোঁ, ধুনীয়াকৈ সিজি গৈছে। আলুকেইটা এখন কাঁহীত এনেদৰে মই উলিয়াই ল'ম। লাহে লাহে ধুনীয়াকৈ বাকলিবোৰ ইয়াৰ পৰা এতিয়া এৰুৱাই ল'ম। আলুখিনি এতিয়া হাতেৰে ভালদৰে মোহাৰি কোমল কৰি ল'ম। আৰু ইয়াতে মই চাউলৰ গুড়ি দিছোঁ 1 বাটি, আৰু গুড়িখিনি অকণমান ভাজি ল'ব লাগে। 2-3 মিনিটমান ভাজি লৈ ঠাণ্ডা হ'লে ব্যৱহাৰ কৰিব। তাৰ পাছত গোটেইখিনি আকৌ এবাৰ ভালদৰে মোহাৰি একেবাৰে মিহিকৈ এটা ডো বনাব লাগিব। এতিয়া এই ডোটোৰ পৰা সৰু সৰু লাৰু উলিয়াই লৈ মই এনেদৰে ঘূৰাই এটা আকাৰ বা শ্বেপ দি ল'ম। আপোনালোকে এনেকুৱা নকৰি বেলেগ ডিজাইনতো বনাব পাৰে, নিজৰ কথা। এয়া চাওক, এনেদৰে আপোনালোকে দি ল'ব। ঘৰতে বনাই খাব পাৰি, সোনকালেও হয় আৰু খাবলৈ বেয়া নহয়, পিছে ভালেই হয়। এয়া চাওক, এনেদৰে মই গোটেইকেইটা বনাই ল'ম পিঠা আকাৰত। আৰু এতিয়া এই পিঠাকেইটা মই ইয়াতে ৰিফাইন তেলত ভাজি ল'ম। ঘিত ভাজিব পাৰি, কিন্তু আমাৰ ঘৰত ঘি কোনেও নাখায় বাবে মই ঘিৰ ব্যৱহাৰ কমেই কৰোঁ। ঘিত ভাজিলে আৰু বেছি সোৱাদ হ'ব বুলি মই ভাবোঁ। মই এয়া ৰিফাইনত ভাজিছোঁ, আপোনালোকে ভাল কোৱালিটিৰ মিঠাতেলতো ভাজিব পাৰিব, একো কথা নাই। ৰংচুৱা হোৱালৈকে এনেদৰে লুটিয়াই ভাজি থাকক। পিছে জুইটো বঢ়াই নিদিব, কমাই ৰাখিব দেই। এয়া ধুনীয়া ৰংচুৱা হৈছে আৰু এইখিনি এতিয়া মই কাঁহী এখনত উলিয়াই ল'ম। এনেদৰে কাঁহী এখনত মই এইখিনি উলিয়াই লৈছোঁ আৰু বাকীকেইটাও মই এনেদৰে ভাজি শেষ কৰি পেলালোঁ। হৈ গ'ল। কোমল হৈছে নে নাই চাব লাগিব দেই। হয়, ধুনীয়া কোমল হৈছে। এই যে মই চেনিৰ চিৰাপখিনি বনাই থৈ দিছিলোঁ, তাত দি দিলোঁ মই ইলাইচি গুড়ি।
5-6টা মান ইলাইচি খুন্দি গুড়িখিনি দি দিলো আৰু ওপৰত দিলো পিস্তা আপোনালোকে কিবা ড্ৰাই ফ্ৰুটস থাকিলে দিব পাৰে বাদাম কাজু কিশমিশ যি থাকে তাৰ পাছত পিঠা কেইটা ইয়াতে মই দি ললো এটা এটাকৈ এনেদৰে সহজতে আমি ঘৰতে মিঠা আলুৰ এটা সুন্দৰ ৰেচিপি অৰ্থাৎ মিঠা আলুৰ এনেদৰে এটা পিঠা প্ৰস্তুত কৰি খাব পাৰো আৰু বিহুৰ বতৰত আনকো খুৱাব পাৰো ঢাকনিখন লগাই থলো প্ৰায় 2-3 ঘণ্টা মান পাছত এইটো খাব পৰা হৈ যাব এয়াচক 2-3 ঘণ্টা মান পাছত ধুনিয়াকৈ চেনিৰ ৰসখিনি পিঠাকিটাই হুহি লৈছে মিঠা আলুৰ পিঠা খাবৰ বাবে প্ৰস্তুত হৈ গৈছে এটা ভাঙি চালো মই এয়াচক ধুনিয়া কোমল হৈছে ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু সকলোকে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছাৰে পুনৰবাৰ ধন্যবাদ